মই মিতালী ৰাণীয়ে সকলোকে আমাৰ কিটচেন এমাৰ ভ্লগছলৈ জনাইছোঁ স্বাগতম। আজি মই আপোনালোকলৈ লৈ অহা ৰেচিপিটো হৈছে কোমোৰাৰ সৈতে বনোৱা লোকেল মুৰ্গীৰ গ্ৰেভি ৰেচিপি। এই ৰেচিপিটো কেনেদৰে বনালোঁ জানিবলৈ ভিডিঅ'টি সম্পূৰ্ণকৈ চাই থাকিব। এয়া লোকেল মুৰ্গী ভালদৰে ধুই লৈছোঁ। এয়া এডোখৰ কোমোৰা লৈছোঁ, বাকলি আঁতৰাই ভালদৰে ধুই টুকুৰা কৰি ল'ম। চাৰিটা পিঁয়াজ গোল গোলকৈ কাটি লৈছোঁ, চাৰিটা পকা জলকীয়া লৈছোঁ, দুটা আলু দীঘল দীঘলকৈ কাটি লৈছোঁ। বাকীখিনি সামগ্ৰী বনাই থাকোঁতে কৈ যাম। গেছ অন কৰি কেৰাহী পাতি দিছোঁ। কেৰাহী গৰম হোৱাত তেল বাকি দিলোঁ। তেল গৰম হোৱাত সৰু চামুচেৰে এচামুচ চেনি দি দিলোঁ। চেনিখিনি গলি নোযোৱা পৰ্যন্ত হেতাখনেৰে মই লৰাই থাকিম। ঘৰত চুগাৰ পেচেণ্ট থাকিলে আঞ্জাখনত চেনি ব্যৱহাৰ নকৰিব। এয়া চাওক, চেনিখিনি সুন্দৰকৈ গলি গ'ল। এতিয়া ইয়াতে দীঘল দীঘলকৈ কাটি থোৱা আলুখিনি বাকি দিলোঁ। এতিয়া এই আলুখিনি ৰঙচুৱাকৈ ভাজি ল'ম। আলুখিনি ভাজি থাকোঁতে মই নিমখ ব্যৱহাৰ কৰা নাই, আপোনালোকে যদি নিমখ ব্যৱহাৰ কৰিব খোজে কৰিব পাৰে। গৰম তেলত এচামুচ চেনি দিয়া বাবে চাওকচোন আলুখিনিৰ ৰংটো ইমান ধুনীয়া হৈছে। আলুখিনি ৰঙচুৱাকৈ ভজা হৈ গ'ল। এতিয়া অন্য এটি পাত্ৰত চামুচৰ সহায়ত আলুকেইটুকুৰা উঠাই ল'লোঁ। থেতেলি লোৱা সাত আঠটা জালুক আৰু দুটুকুৰা থেতেলি লোৱা ডালচেনি গৰম তেলত দি দিলোঁ। কাটি লোৱা পিঁয়াজ আৰু জলকীয়াখিনিও দি দিলোঁ। এতিয়া ল' ফ্লেমত আটাইখিনি ৰঙচুৱাকৈ ভাজি ল'ম। এতিয়া গৰম তেলত কেইটামান গোটা জিৰা দি দিলোঁ। ডাঙৰ চামুচেৰে আধা চামুচ আদা নহৰু পেষ্ট দি দিলোঁ। ভালদৰে ধুই টুকুৰা কৰি লোৱা লোকেল মুৰ্গীৰ মাংসখিনি এতিয়া কেৰাহীত বাকি দিলোঁ। এইখিনি ল' টু মিডিয়াম ফ্লেমত ভাজি থাকিম। সোৱাদ অনুসৰি নিমখ দি দিলোঁ। প্ৰয়োজন অনুসৰি হালধি গুড়ি দি দিলোঁ। এতিয়া আটাইখিনি ভালদৰে হেতাৰে মিহলি কৰি ল'লোঁ আৰু ঢাকনি লগাই ল' টু মিডিয়াম ফ্লেমত কেইমিনিটমান সিজিবলৈ দি দিম। কেইমিনিটমান সিজাৰ পিছত এতিয়া ঢাকনি আঁতৰাই চাই লওঁ। এয়া ভালদৰে লৰাই দিছোঁ, নহ'লে কেৰাহীৰ তলিত লাগি ধৰিব পাৰে। ডাঙৰ ডাঙৰকৈ টুকুৰা কৰি লোৱা কোমোৰা কেইটুকুৰা মাংসৰ লগত দি দিলোঁ। এতিয়া আটাইখিনি ভালদৰে লৰাই লৈছোঁ। পুনৰ ঢাকনি লগাই ল' টু মিডিয়াম ফ্লেমত সিজিবলৈ দি দিম। ঢাকনি আঁতৰাই এবাৰ চেক কৰি লৈছোঁ। কোমোৰাৰ পৰা পানী ওলাবলৈ আৰম্ভ কৰিছে, কিন্তু কোমোৰাখিনি ভালদৰে সিজা নাই, সেয়েহে পুনৰ ঢাকনি লগাই কেইমিনিটমান সিজিবলৈ দি দিম। মিডিয়াম ফ্লেমত ঢাকনি লগাই কেইমিনিটমান সিজাৰ পিছত এয়া চাওক, মাংস আৰু কোমোৰা প্ৰায় সিজিছে। ভালদৰে লৰাই লৈছোঁ। এতিয়া ইয়াতে ভাজি থোৱা আলু কেইটুকুৰা দি দিলোঁ। এচামুচ গৰম মছলা দি দিলোঁ। আটাইখিনি ভালদৰে লৰাই লৈছোঁ। এতিয়া ইয়াতে পানী দিব পৰা হৈ গৈছে। গৰম পানী দিলে খুবেই ভাল, কিন্তু মই ঠাণ্ডা পানীহে দিলোঁ। এগিলাচ ঠাণ্ডা পানী দিম আৰু গেছৰ ফ্লেম হাই কৰি ঢাকনি লগাই উতলিবলৈ দি দিম।
এই আঞ্জাখন খুব বেছি পনীয়া হলেও খাই ভাল নালাগে, সেয়েহে মই মাত্ৰ এগিলাচ পানী ব্যৱহাৰ কৰিছো। আহক, কোমোৰাৰে বনোৱা লোকেল মুৰ্গীৰ মাংস কেনেকুৱা হৈছে চাই লওঁ। এয়া ইমান ধুনীয়াকৈ কোমোৰা সিজি গৈছে, ইমান ডাঙৰ ডাঙৰকৈ কাটি দিছিলোঁ। এতিয়া চাওকচোন, কোমোৰা টুকুৰাবোৰ গলি গলি কোমোৰাবোৰ সৰু সৰু হৈ গৈছে। এতিয়া প্ৰায় হৈছে আঞ্জাখন। এয়া কচুৰি মিঠি, ঘৰত থাকিলে দি দিব পাৰে, নাথাকিলে নিদিলেও কোনো কথা নাই। এতিয়া মোৰ মাংসৰ আঞ্জা বনোৱা সম্পূৰ্ণ হৈ গ'ল। মই গেছটক অফ কৰি ঢাকনি লগাই দিলোঁ। কোমোৰাৰ সৈতে বনোৱা লোকেল মুৰ্গীৰ গ্ৰেভি এতিয়া খাব পৰা হৈ গ'ল। যদি আজিৰ এই ৰেচিপিটো আপোনালোকৰ পচন্দ হৈছে, তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব। সকলোৱে সতৰ্ক থাকিব, শান্তিৰে থাকিব। ধন্যবাদ।